সকলো বন্ধু বান্ধৱী তথা সকলো গোপিনীকে নমস্কাৰ জনাই মই আজিৰ ভিডিঅ'টো আৰম্ভ কৰিবলৈ লৈছোঁ। আজি আমি পৰিয়ালৰ কেইবাগৰাকীও সদস্যাই লগ হৈ ভাদমহীয়া আমাৰ ৰাজহুৱা নামঘৰত এভাগি শৰাই দিম বুলি আজি নামঘৰলৈ আহিলোঁ। সদায় অৱশ্যে ভাদমহীয়া নামঘৰলৈ অহাৰ সুযোগটো নাপাওঁ যদিও এই দিনটোৰ বাবে সদায় বৰ ব্যগ্ৰতাৰে বাট চাই থাকোঁ। অৱশ্যে সেইদিনাখন সেৱকী হিচাপে নামঘৰলৈ অলপ আগতীয়াকৈ আহি দুই এটা ইটো সিটো কাম বন কৰি নামঘৰ ভাবলৈ অলপমান সেৱা আগবঢ়াবলৈ পালে মনটো অলপ ভাল লাগে। লগতে ওচৰ চুবুৰীয়া প্ৰতিবেশীসকলৰ লগতো দুই এষাৰ কথা বতৰা পাতি মনটো আনন্দত ভৰি উঠে। নামভাগৰ সামৰণি পৰাৰ লগে লগে আমাৰ চাহৰ পৰ্ব আৰম্ভ হৈ গ'ল। নামঘৰৰ আৰু এক আকৰ্ষণীয় আৰু তৃপ্তিদায়ক কথা হৈছে এই যে কাঁহৰ বাতিৰ চাহ কাপ। এই চাহকাপৰ লগত কোনো ফাইভ ষ্টাৰ হোটেলৰ চাহ কফিয়ে কেতিয়াও ফেৰ মাৰিব নোৱাৰে, নহয়নে বাৰু?
ভগৱন্তজন সুখলে ৰাখক, সেই কামনাৰে মহাপ্ৰভুৰ ওচৰত সেৱা জনাই আজিলৈ আহিছোঁ। ধন্যবাদ।